খবর মহানগৰৰ সৈতে ষ্টুডিঅত মই পাপৰি মহানগৰীত ৰহস্যজনক অপহৰণৰ ঘটনা সংঘটিত হৈছে বহিৰাজ্যৰ এজন ব্যৱসায়িক অপহৰণ মহানগৰীৰ তিনি যুৱকৰ অপ্ৰহিত ব্যৱসায়ীজনৰ নাম হৈছে সন্দীপ সিং সোলাংকি মহানগৰীৰ এখন পঞ্চতাৰকাযুক্ত হোটেলৰ পৰা অপহৰণ কৰা হৈছে অপহৰণকাৰীয়ে পৰিয়ালক দাবী কৰিছে 32 লাখ টকা অপহৰণৰ সবিশেষ ফোন যোগে জনাইছিল ভাবি পত্নী তাৰ পিছতে ভূপালৰ পৰা আহি দিছপুৰ থানাত ভাবি পত্নীয়ে দিছপুৰ থানাত এজাহাৰ দাখিল কৰিছে ইতিমধ্যে 20,000 টকা জিপেৰ জৰিয়তে আদায় দিছে অপহৃত ব্যৱসায়ী ভাতৃ মহানগৰ বিভিন্ন স্থানৰ পৰা অপহৰণকাৰীয়ে প্ৰেৰণ কৰিছে লোকেশ্যন আৰক্ষীৰ মতে ব্যৱসায়িক লেনদেনৰ বাবে সন্দীপক লুকুৱাই ৰাখিছে তিনি যুৱকে সন্দীপে দিয়া লোকেশ্যনৰ ভিত্তিত অভিযান চলাইছে দিছপুৰ আৰক্ষীয়ে আৰু এতিয়া যিহেতু আমি আকৌবাৰ কৈছোঁ যিহেতু সংবাদ মাধ্যমত এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতে হয়তো এই লোকেশ্যন সলাবও পাৰে গতিকে এই গোটেই ঘটনাটো এটা এক প্ৰকাৰ স্পৰ্শকাতৰ এটা ঘটনা সংঘটিত হৈছে এখন পঞ্চতাৰকাযুক্ত হোটেলৰ পৰা এগৰাকী ব্যক্তিক অপহৰণ কৰা হৈছে অপহৰণকাৰীয়ে 32 লাখ টকা দাবী কৰিছে মহানগৰীত এই ঘটনা সংঘটিত হৈছে অতি ৰহস্যজনক ঘটনা ইতিমধ্যে পত্নী বহিৰাজ্যৰ এজন ব্যৱসায়িক অপহৰণ কৰিছে মহানগৰীৰ তিনিগৰাকী যুৱকে অসমৰ তিনিগৰাকী যুৱকে অপহৰণ কৰিছে সন্দীপ সিং সোলাংকি তেওঁ এখন পঞ্চতাৰকা হোটেলত আছিলে আৰু তেওঁ আনকি এই কথাখিনি তেওঁৰ ভাবি পত্নীক জনাইছিলে বিৰিঞ্চি আছে বিৰিঞ্চিৰ সৈতে সংযুক্ত হৈছে সবিশেষ জানিম বিৰিঞ্চি নিশ্চয় পাপৰি যে সমগ্ৰ বিষয়টো আচলতে এই মুহূৰ্তত মহানগৰ আৰক্ষীয়ে যথেষ্ট গুৰুত্ব সহকাৰে লৈছে আৰু তিনি চাৰিটামান স্থান যিহেতু খলাইছিল সেই তিনি যুৱকে সন্দীপক লগত লৈ তেতিয়া এখন পঞ্চতাৰকা হোটেলৰ পৰা তেওঁ উঠাই লৈ আনিছিলে উঠাই অনাৰ পাছত তিনি চাৰি জেগাত তেওঁ স্থান খলাইছে আৰু সেই স্থানকেইটাৰ যি লোকেশ্যন সেই লোকেশ্যনসমূহ তেওঁ ভাবি পত্নীক আচলতে সেয়া প্ৰেৰণ কৰিছিল আৰু সেইখিনি ইতিমধ্যে দিছপুৰ আৰক্ষীক দিছে আৰু দিছপুৰ আৰক্ষীয়ে প্ৰায় তিনিটামান ভাগত বিভক্ত হৈ ইতিমধ্যে সেই লোকেশ্যন সমূহ চাৰ্চ কৰি আছে অভিযান চলাই আছে হয়তো কিছু সময়ৰ পাছত কোনো এটা স্থানত হয়তো সফলভাৱে হয়তো সেই সন্দীপক উদ্ধাৰ কৰিব পাৰিব সেই আশা কৰা হৈছে কিন্তু কথাটো হৈছে যে আৰক্ষীৰ পৰা এটা কথা কোৱা হৈছে যে 32 লাখ টকা দাবী কৰা হৈছে কিন্তু আচলতে সেই টকাখিনি তেওঁলোকৰ ব্যৱসায় সূত্ৰে হোৱা এটা সংঘাতৰ ফলশ্ৰুতিত এই ধৰণৰ এটা ঘটনা হৈছে কিয়নো সন্দীপ সিং সোলাংকি যে এবাৰে গুৱাহাটীলৈ আহিছে তেনে নহয় তেওঁ আগতেও আহে সেই তিনিজন যুৱকৰ লগত ব্যৱসায়িক তেওঁলোকৰ কিছু যুৱসূত্ৰ আছে আৰু পূৰ্বৰ পৰা তেওঁলোকে ভূপালৰ পৰা আহি গুৱাহাটীৰ বাহৰ পাতে আৰু ব্যৱসায়িক কাম কাজ কৰি উভতি যায় কিন্তু তেওঁলোকৰ মাজত এনেকুৱা এটা সংঘাত সৃষ্টি হৈছে আৰক্ষীয়ে কৈছে যে যিটো সংঘাত সন্দীপক যেতিয়া উদ্ধাৰ কৰিব পাৰিব বা সেই তিনি যুৱকক যেতিয়া তেওঁলোকে জালত পেলাব পাৰিব মহানগৰী নিশ্চয় তেওঁলোক আমাৰ গুৱাহাটীৰে বুলি কোৱা হৈছে যিকেইটা নম্বৰ আচলতে দিয়া আছে সেইকেইটাও আমাৰ গুৱাহাটীৰ এই তিনিজন যুৱকৰ সৈতে তেওঁলোকৰ ব্যৱসায়িক সম্পৰ্ক আছিলে নিশ্চয় বাবু তেওঁলোকৰ ব্যৱসায়িক সম্পৰ্ক আছিল সেই ব্যৱসায়িক সম্পৰ্ক আজি নহয় এইটো দীৰ্ঘদিনা তেওঁলোক এই যি তিনিজন যুৱক গুৱাহাটী তেওঁলোকো ভূপাললৈকে যায় ব্যৱসায়িক সংক্ৰান্তত তেওঁ ইয়াত আহি সেই মহানগৰী কোনোবা এখন পঞ্চতাৰকাযুক্ত হোটেলত থাকে তাতে তেওঁলোকৰ ব্যৱসায়িক কিছু ডিল হয় তাতে আলোচনা হয় পৰৱৰ্তী সময়ত তেওঁলোক নিজৰ নিজৰ স্থানত যায় কিন্তু এইবাৰ তেওঁলোকৰ মাজত সেই টকাক লৈ হয়তো কিবা এটা তেওঁলোকৰ মাজত সংঘাত হৈছে যিটো সংঘাত এনেকুৱা হ'ব পাৰে যে 32 লাখ টকা আচলতে সোলাংকিয়ে দিবলগীয়া হ'ব পাৰে আৰু সেইবাবে তেওঁক এনেধৰণে উঠাই দিয়া হৈছে বা তেওঁলোকৰ ভাষাত বা তেওঁক হয়তো কোনোবা ঠাইত গোপনে ৰখা হৈছে আৰু সেই 32 লাখ টকা যিখিনি তেওঁলোকে পাবলগীয়া আছে সেইখিনি দিলেহে মুকলি কৰি দিব এনেকুৱা হ'ব পাৰে নিশ্চয় সেইটো কিন্তু আৰক্ষী ফালৰ পৰা এটা কথা কোৱা হৈছে যে তেওঁলোকে যদি সন্দীপৰ পৰা যদি তেনেকুৱা পাবলগীয়া যদি ধন আছিল তেতিয়া তেওঁলোকে আৰক্ষীৰ কাষ চাৰিব লাগিছিল যি ধৰণে এটা বেআইনী কাৰ্য হাতত লৈছে যে এজন ব্যক্তিক এজন যুৱকক এখন হোটেলৰ পৰা তেওঁলোকে উঠাই নিয়ে অপহৰণ কৰি নি তেওঁলোকক এটা জেগাত আত্মগোপন কৰি ৰাখিছে আৰু তাৰ পৰা তেওঁলোকে পৰিয়ালৰ লোকৰ নম্বৰত ফোন কৰি এই টকাসমূহ দাবী কৰিছে কিন্তু এটা কথা বিৰিঞ্চি মই শেষ প্ৰশ্নটো কৰিছো এতিয়া লোকেশ্যন যিহেতু তেওঁলোকে সলাই আছে আৰু সংবাদ মাধ্যমৰ বাতৰি সম্প্ৰচাৰিত হৈছে বা আৰক্ষীৰ তৰফৰ পৰা ইতিমধ্যে কৈ দিয়া হৈছে তেনে ক্ষেত্ৰত তেওঁলোকে যিকোনো কাম কৰিব পাৰে তেনেকুৱা ধৰণৰ সন্দেহ থাকিব পাৰে বা নিজকে ৰক্ষা কৰিবৰ বাবে বচাবৰ বাবে নিশ্চয় তেনেকুৱা এটা আশংকা নথকা নহয় কিয়নো তিনি যুৱক যিহেতু বাতৰিত প্ৰকাশ হৈছে আৰক্ষীয়ে যে বিভিন্ন স্থানত অভিযান চলাইছে হয়তো তেওঁলোকে আৰক্ষী জালত পৰা বা ধৰো এটা কোনো ধৰণৰ এটা সিদ্ধান্ত হয়তো লৈ ল'ব পাৰে নাইবা তেওঁলোকে হয়তো আৰক্ষীৰ লগত যোগাযোগ কৰি তেওঁলোকে আত্মসমৰ্পণ কৰিব পাৰে আৰু গতিকে আৰক্ষী ফালৰ পৰা সেই কথাটো কৈছে যে তেওঁলোকক যিকেইটা নম্বৰ আচলতে তেওঁলোকে শ্বেয়াৰ কৰি দিয়ে সেইকেইটা নম্বৰত আৰক্ষীয়ে যোগাযোগ কৰিব বহুবাৰ চেষ্টা কৰিছে আৰু সেই চেষ্টা কিন্তু বিফল হৈছে কিন্তু
দেখা পোৱা গৈছে যদিহে তেনেধৰণৰ এটা ঘটনা যদি সংঘটিত নকৰে তেতিয়াহলে হয়তো সুখৰিৰে সঞ্জীৱক উদ্ধাৰ কৰিব পাৰিব এতিয়া এতিয়া মুঠৰ ওপৰত আৰক্ষীৰ ভূমিকাতে সকলোখিনি নিৰ্ভৰ কৰিব আপোনাক ধন্যবাদ জনাম বীৰেন্দ্ৰ কুমাৰ ডেকা আকৌ এবাৰ এইখিনিতে কৈছো এগৰাকী লোকক অপহৰণ কৰা হৈছে গুৱাহাটীৰে তিনিগৰাকী যুৱকে কৰিছে বুলি কোৱা হৈছে ব্যৱসায়িক কিবা লেনদেনৰ বাবে অপহৰণ কৰা বুলি আৰক্ষীয়ে প্ৰাথমিক সন্দেহ প্ৰকাশ কৰিছে কিন্তু এতিয়া আৰক্ষীক যিহেতু খবৰ দিয়া হৈছে গতিকে সেই মৰ্মে বা বাতৰি সম্প্ৰচাৰ হৈছে তেওঁলোকে লোকেশ্যন সলনি কৰি আছে গতিকে এই গোটেই ঘটনাটো নিৰ্ভৰ কৰিব আৰক্ষীৰ অনুসন্ধানৰ ওপৰত গুৱাহাটী নুনমাটিত বৃহৎ পৰিমাণৰ জাল নোট জব্দ হৈছে এ এছ 1 2 CC 0 3 9 9 নম্বৰৰ বলেৰ' বাহনৰ পৰা জব্দ হৈছে এই জাল নোটখিনি দিছপুৰ আৰক্ষীয়ে জব্দ কৰিছে বাহনখন অভিযানত জব্দ হৈছে 50 লাখ টকাৰ জাল নোট চিটৰ পাছফালে কৌশলেৰে ভৰাই আনিছিল এই জাল নোটখিনি মহানগৰী ভি আই পি ৰোডত জব্দ হৈছে 500 টকীয়া জাল নোটৰ বান্দিল বাহনখনৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে এখন সোণৰ নাও সোণৰ নাওখনৰ ওজন হৈছে প্ৰায় 1 কেজি 750 গ্ৰাম লখিমপুৰৰ কেইজনমান যুৱকে লৈ আনিছিল জাল নোট ভৰ্তি বাহনখন আৰক্ষীয়ে ঘটনা সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে ইতিমধ্যে যুৱক কেইজনক গ্ৰেপ্তাৰ কৰি জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে অজয় আছে ফোনযোগে সংযুক্ত হয় অজয় সবিশেষ জানি নিশ্চয়কৈ পাপৰি আজি দিনৰ পৰা 3 মান বজাত যি দিছপুৰ আৰক্ষীয়ে এক অভিযান চলাইছিল গোপনত টপংখেদি আৰু সেই অভিযানত যি ভি আই পি ৰোড আছে ভি আই পি ৰোডৰ হাজৰিকা লজৰ সমীপত যি মূলপথ আছে সেই মূলপথৰ সমীপতে এখন বলেৰ' বাহন ইতিমধ্যে আপুনি জনাইছে বাহনখনৰ নাম্বাৰ AS 12 CC 03 50 লাখ টকা আৰু দুজন যুৱক ইতিমধ্যে জনাইছে যে যুৱক দুজন লখিমপুৰ বিপৰীয়া দৌলতপুৰৰ নাজিৰুল ইছলাম আৰু হিৰামুল ইছলাম বুলি জানিব পৰা গৈছে আৰু তেওঁলোকৰ পৰা বৃহৎ সংখ্যক ধনখিনি জব্দ কৰিব সক্ষম হৈছে লগতে 1 কিলো 725 গ্ৰাম ওজনৰ এখন সোণৰ নাও ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিছে আৰু নাওখন হয়তো পৰীক্ষা কৰাৰ পিছত গম পোৱা হব এইখন সোণৰ আচল সোণ নে নকল সোণ সেয়াও কিন্তু পৰৱৰ্তী সময়ত গম পোৱা যাব কিন্তু ইয়াত এটা কথা উল্লেখ কৰিব লাগিব যে মহানগৰীৰ মাজমজিয়া দিন দীপতে এনেদৰে বৃহৎ সংখ্যক জাল নোট লৈ এই দুজন যুৱকে কলৈ গৈ আছিল বা কোন কোন লোক ইয়াতে জড়িত আছে বিগত সময়ছোৱাটো কিন্তু বৃহৎ এনেকুৱা যে নকল নোটে হওক বা নকল মানে নকল যি সোণৰ নাৱে হওক সেই নাও কিন্তু বৃহৎ এটা চক্ৰ জড়িত আছে আৰু হয়তো এই এই দুজন যুৱকৰ লগতো বৃহৎ চক্ৰ জড়িত আছে নেকি সেয়া কিন্তু এতিয়ালৈকে পোহৰলৈ অহা নাই বা যুৱক কেইজনে যদিও লখিমপুৰৰ পৰা আহিব অহা বুলি গম পোৱা গৈছে লখিমপুৰৰ কোন স্থানৰ পৰা আনিছে আৰু কোন স্থানত তেওঁলোকে এই ধনখিনি লৈ যায় আছিল লখিমপুৰৰ যি সোণৰ যি ব্যৱসায় নকল সোণৰ যি ব্যৱসায় বা নকল টকাৰ যি ব্যৱসায় সেয়া কিন্তু এতিয়া আহি মহানগৰী গুৱাহাটীত এক প্ৰকাৰ বাহৰ পাতিছে আৰু ইয়াত হয়তো এটা নতুনকৈ এটা আমি যি বাতৰি ইতিমধ্যে সম্প্ৰচাৰ কৰিছো আমাৰ সাংবাদিকে ইতিমধ্যে এনেধৰণৰ বাতৰি সম্প্ৰচাৰ কৰিছে যে এটা গেং আহি গুৱাহাটীত ইতিমধ্যে থিতাপি লৈছেহি আৰু আন এটা ভাল খবৰ যে টীম ইণ্ডিয়াত অসম সন্তান ৰিয়ান পৰাগে স্থান পাইছে জিম্বাবৱে ভ্ৰমণত স্থান পাইছে ৰিয়ান পৰাগে জিম্বাবৱেৰ বিৰুদ্ধে ভাৰতৰ 5খনীয়া T20 শৃংখলা বা জাতীয় দলত অসম তথা উত্তৰ পূবৰ প্ৰথমগৰাকী খেলুৱৈ হৈছে ৰিয়ান পৰাগ ৰাজ্যৰ ক্ৰিকেট ইতিহাসৰ 77 বছৰীয়া প্ৰতীক্ষাৰ অন্ত বৰ্তমান নাগপুৰত অনুশীলনত ব্যস্ত হৈ আছে ৰিয়ান পৰাগ আই পি এলত ৰাজস্থান ৰয়েলছৰ হৈ খেলি আহিছে ৰিয়ানে সদ্য সমাপ্ত আই পি এলত দুৰ্দান্ত প্ৰদৰ্শন কৰিছিল ৰিয়ানে আই পি এল 2024ত তৃতীয় হাই স্ক'ৰাৰ হৈছে ৰিয়ান পৰাগ আই পি এল 2024ত ৰিয়ানৰ নামত 4টা অৰ্ধশতক আই পি এল 2024ত ৰাজস্থান ৰয়েলছৰ টপ স্ক'ৰাৰ আছিল ৰিয়ান আৰু তাৰ মাজতে এই খবৰটো আহি পৰিছে যে টীম ইণ্ডিয়া যিটো আচলতে সকলোৰে বাবে এটা আশা আছিলে সকলোৱে বিচাৰিছিলে সকলোৱে বিশেষকৈ অসমবাসী ৰাইজে সদায় এই কথাটো বিচাৰি আহিছে যে টীম ইণ্ডিয়াত অসম সন্তানগৰাকীয়ে স্থান পাওক গতিকে সেই মৰ্মে যেতিয়া এই খবৰটো আহি পৰিছে সকলো ক্ৰিকেট প্ৰেমী উৎফুল্লিত হৈ পৰিছে আৰু তাৰ উপৰিও আমি এইখিনিতে আৰু কিছু কথা জনাম যে ৰিয়ান পৰাগৰ সম্পূৰ্ণ নাম বা তেওঁৰ যিখিনি ডাটা এবাৰ জনাই দিছোঁ তেওঁ হৈছে ৰিয়ান পৰাগ দাস পিতৃ নামেৰে তেওঁৰ নাম কৰি কৰা হৈছে তেওঁ ৰিয়ান পৰাগ দাস বুলি তেওঁ দিয়া হৈছে জন্ম তেওঁৰ 2001 চনৰ 10 নৱেম্বৰত বয়স হৈছে তেওঁৰ 22 বছৰ উচ্চতা হৈছে তেওঁৰ 6 ফুট বেটিং ৰাইট হেণ্ড বলিং হৈছে লেগ ব্ৰেক দলত ভূমিকা বেটিং আৰু অলৰাউণ্ডাৰ পিতৃ পুনৰ কৈছোঁ পৰাগ দাস ঘৰুৱা দলৰ তথ্য বছৰৰ দল হৈছে 2017 চনৰ পৰা বৰ্তমান তেওঁ অসম দলৰ সদস্য 2019ৰ পৰা বৰ্তমানলৈ আই পি এলৰ ৰাজস্থান ৰয়েলছৰ সদস্য তেওঁ 17 বছৰ বয়সতে আই পি এলত সৰ্বকনিষ্ঠ খেলুৱৈৰূপে অৰ্ধশতকৰ অভিলেখ গঢ়িছে টি টুৱেণ্টিত মুঠ ৰাণ হৈছে 2361
টি-টুৱেণ্টিত সৰ্বাধিক ৰাণ অপৰাজিত 84 টি-টুৱেণ্টিত মুঠ উইকেট হৈছে 41টা প্ৰথম শ্ৰেণী ক্ৰিকেটত ৰিয়ানৰ সৰ্বোচ্চ ৰাণ হৈছে 155 2018ত আইচিচিয়ে অনুৰ্ধৰ 19 ক্ৰিকেটৰ বিশ্বকাপত ভাৰতক প্ৰতিনিধিত্ব কৰি নিউজিলেণ্ডৰ বিৰুদ্ধে বিজয়ী সাব্যস্ত হৈছিল Udalguri Mazbata Dolabodh Dharakhanar Boli Egoraki Nabam Sreni Kihuri Zi Ghatanay Bartaman Tulpar Logaise Sansolar Srishti Hoise Tiusonole Joar Somoyote Ejon Juboke Bike Ot Uthai Loi Goisil Oporon Korisil Kihuri Goraki Ghorole Goi Thoka Kihuri Goraki Ejon Juboke Bike Re Ghorot Nomai Dim Boli Koi Uthai Loi Goisil Aru Tar Pisote Ghorole Niyar Poriborte Teo Onno Eta Rastare Onno Eta Pothore Loi Jay Kihuri Goraki Eta Ita Bhatoloi Ni Dolabodh Dharakhan Kore Panch Obhijukto Ei Ghatanar Pisote Uttal Hoi Porise Somogro Onchol Tu Itimote Panch Obhijuktok Aruke Greptar Korise গ্রেপ্তার করা ধর্ষণকারী কেটা হইছে সাদ্দাম আলী মুস্তাক আহমেদ মহিদুল ইসলাম অভিজুল আলী এসান আহমেদ ঘটনার তদন্তর নির্দেশ আরক্ষী সঞ্চালক প্রধানে ইতিমধ্যে টুইট যোগে দিয়েছে আর গ্রেপ্তারও করা হয়েছে এই কেটা কাল্পৃত গ্রেপ্তার করা হয়েছে আনহাতে স্থানীয় ক্ষুব্ধ রাইজে জ্বলাই দিছে মহিদুল ইসলাম যে মূল অভিযুক্ত যে বাইকত আনিছে মহিদুল ইসলামৰ বাসগৃহ মূল অভিযুক্ত অভিজুল আলীরও ঘৰত অগ্নিসংযোগ কৰিছে রাইজে হফিজুলৰ বিৰুদ্ধে উদালগুৰি কেবাখনো থানাত ৰুজু হৈ আছে ধৰ্ষণৰ গোচৰ অৰ্থাৎ হফিজুলৰ বিৰুদ্ধে পূৰ্বৰে পৰা ধৰ্ষণৰ গোচৰ ৰুজু হৈ আছে ৰাইজৰ দাবী যে উচিত শাস্তি বিহিব লাগে যেহেতু এই হফিজুলৰ বিৰুদ্ধে ধৰ্ষণৰ গোচৰ পূৰ্বৰে পৰা আছিল তাৰ পিছতো মুকলি আকাশৰ তলত ঘূৰি ফুৰে এনেধৰণে ধৰ্ষণকাৰী গতিকে এই ধৰ্ষণকাৰীয়ে পুনৰ এবাৰ ধৰ্ষণ কাণ্ড সংঘটিত কৰিছে ৰাইজে দাবী জনাইছে উচিত শাস্তি বিহিব লাগে পাঁচটা কাল্পৃত মাজবাটৰ দলবদ্ধ ধৰ্ষণকাণ্ডৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰক্ষী সঞ্চালক প্ৰধান জিপি সিঙে উদালগুৰি আৰক্ষী ঘটনা তদন্ত কৰি ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিছে ইতিমধ্যে মাজবাট আৰক্ষীয়ে 30/2024 গোচৰ ৰুজু কৰিছে আৰু কৰি পাঁচ অভিযুক্তক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে অনুসন্ধান অব্যাহত ৰাখিছে মাজবাট আৰক্ষীয়ে এটা ইটা ভাতলৈ নি কিশোৰীগৰাকীক ধৰ্ষণ কৰিছিল পাঁচ লম্পতে ইফালে মাজবাটত দলবদ্ধ ধৰ্ষণকাণ্ডৰ দোষী কঠোৰ শাস্তি দিয়া হ'ব বুলিও ছ'চিয়েল মিডিয়া যোগে অৱগত কৰিছে সাংসদ দিলীপ শইকীয়াই ঘটনা সন্দৰ্ভত ডিজিপি আৰু উদালগুৰি জিলাৰ এছপিৰ সৈতে এই সন্দৰ্ভত আলোচনা কৰি কঠোৰ ব্যৱস্থা লোৱাৰ আহ্বান জনাইছে এই ঘটনাক লৈ চেপা উত্তেজনাই বিৰাজ কৰিছে ঘটনাৰ সৈতে জড়িত কঠোৰ শাস্তি প্ৰদানৰ দাবী জনাইছে গুৰখা ছাত্ৰ সন্থাকে ধৰি বিভিন্ন দল সংগঠনে আজি পুৱা 5 বজাৰ পৰা মাজবাট টাউনৰ সমস্ত দোকান পোহাৰ বন্ধ হৈ আছে গুৰখা ছাত্ৰ সন্থাৰ বিদ্যুগত আৰু বিভিন্ন দল সংগঠনৰ সহযোগত মাজবাট ৰাজহ চক্ৰ কাৰ্যালয় সন্মুখত প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে টিউচনত আহিছিলে টিউচন অহাৰ সময়ত এজন ল'ৰাই তাইক পৰিকল্পিত হৈছে তাইক লৈ গৈ বাগানৰ মাজত লৈ আৰু 5 জন ল'ৰাক মাতি পৰিকল্পিত হিচাপে বলাৎকাৰ কৰা হৈছে সেই বলৎকার যি ধৰণৰ একদম নিসংগভাৱে বলৎকার কৰা হৈছে ইয়াৰ কিন্তু উচিত শাস্তি হ'ব লাগিব ফাঁচি হ'ব লাগিব অন্যথা নহ'লে আমি কিন্তু উত্তপ্ত পৰিস্থিতি গঢ়ি তুলিম ইয়াৰ দায়ী কিন্তু পুলিচ প্ৰশাসন হ'ব ভয়ংকৰ ঘটনা সংঘটিত হৈছে আমি ৰিপুঞ্জ আপোনাৰ সৈতে সংযুক্ত হৈছোঁ এই মুহূৰ্তৰ কেনেকুৱা ধৰণৰ আপডেট আছে আপোনাৰ হাতত এইকেইটা কাল্পিতক ইতিমধ্যে গ্ৰেপ্তাৰ কৰাইছে কিন্তু ৰাইজে উচিত শাস্তি বিচাৰিছে হয় হয় পাপৰি এটা কথা ক'ব লাগিব যে সমগ্ৰ ঘটনা ক্ৰমান্বয়ে ৰহস্যঘন হৈ পৰিছে যিহেতু আচলতে এই ঘটনাটোৰ লগত আচলতে ডাইৰেক্ট ক'ব গ'লে 5 জন লোক জড়িত নহয় আচলতে এই ঘটনাটোত 6 জন লোক জড়িত হৈ আছে যিহেতু এজন লোকে বাস্ফৰ নামৰ এজন লোকে আচলতে তেওঁক বাইকেৰে লৈ গৈছিলে আৰু লৈ যোৱাৰ পিছতেই সেই বাস্ফৰ নামৰ ল'ৰা যুৱকজনক এই 5 জন যুৱকে গছত বান্ধি থৈ ছোৱালীজনীক দলবদ্ধ ধৰ্ষণ কৰা বুলি যি আচলতে অভিযোগ কৰিছে সেই অভিযোগটোক খাতিৰতেই এই বাছফৰ নামৰ যুৱকজনক আচলতে ইতিমধ্যে মাজবাট আৰক্ষী থানাত তেওঁক ৰাখি থোৱা হৈছে আৰু এটা কথা ক'ব লাগিব যে ৰাইজৰ মাজত এক প্ৰতিক্ৰিয়া সৃষ্টি হৈছে যে বাছফৰে আচলতে যিটো পথেৰে বা ঘৰত ছোৱালী যিটো পথেৰে লৈ যাব লাগিছিল সেই পথেৰে সেই বাছফৰ নামৰ ল'ৰাজনে লৈ যোৱা নাছিলে এটা অন্য পথেৰে লৈ গৈছিলে এতিয়া মানুহৰ মাজত সন্দেহ হৈছে আচলতে সেই বাছফৰ নামৰ যুৱকজন আচলতে সেই 5 জন যুৱকৰ লগত তেওঁ কিবা বুজা আছিলে নেকি তেনেকুৱা বিভিন্ন পাৰে সেই মৰ্মে হয়তো তেওঁ লৈ গৈছিলে আৰু এটা কথা মই ৰিপুঞ্জ জানিম ইয়াৰ মাজৰ এটা অভিযুক্ত পূৰ্বৰে পৰা ধৰ্ষণৰ গোচৰত তেওঁ অভিযুক্ত হৈ আছে হয় হয় এটা কথা ক'ব লাগিব যে এই যিকেইজন ল'ৰা আচলতে তেওঁ সেই ঘটনাৰ লগত জড়িত তেওঁলোক আচলতে বহুকেইজন এজনৰ বিৰুদ্ধে প্ৰায় 6-7টাতকৈ অধিক গোচৰ জড়িত হৈ আছে আৰু সেইজনৰ ঘৰ ইতিমধ্যে সম্পূৰ্ণৰূপে জ্বলাই ভস্মীভূত কৰি দিছে দ্বিতীয়জনৰ ঘৰ যিজন মহিবুল বুলি কোৱা হৈছে তেওঁৰো বিৰুদ্ধে 2-4টা গোচৰ আছে আচলতে তেওঁলোকে কচাইখানাত কৰে তেওঁলোকৰ ছাগলী মাংস বা মাংস বিক্ৰী কৰে আৰু তেওঁলোকে বিভিন্ন অসামাজিক কাম এইটোৱেই নহয় ইয়াৰ আগতে বহু অসামাজিক কামৰ লগত তেওঁলোক জড়িত আছিলে কিন্তু কি পাক চক্ৰত পৰি আচলতে তেওঁলোক প্ৰতিবাৰেই আচলতে বিভিন্ন অসামাজিক কামৰ পৰা আচলতে তেওঁলোকে
হয়তো থানাত আহে, থানার পৰা তেওঁলোক বাছি যায় বিভিন্ন জামিনত, তেওঁলোকৰ অভ্যাস হৈ গৈছে, তেওঁলোকে আসলে থানালৈ আহে, দুদিনমান থাকে জেলত, তাৰপিছত ওলাই যায়, গতিকে তেওঁলোকৰ বাবে জেল হাজতত থকাটো ডাঙৰ কথা হোৱা নাই। এইবাৰ অন্ততঃ এনেকুৱা উচিত শাস্তি বিহিব লাগে যাতে আৰু এবাৰ অপৰাধ কৰাৰ ক্ষেত্ৰত, আৰু যিহেতু কোৱাই হৈছে সকলোৱে বিচাৰিছে যে অন্ততঃ এনেকুৱা ধৰণৰ শাস্তি দিয়ক যি শাস্তি দিলে অন্ততঃ এটা শিক্ষা হওক সকলোৰে। হয় পাপৰি, এটা কথা ক'লে এই যি আজি ক্ষোভ ৰাইজৰ মাজত বহি প্ৰকাশ হ'ল, সেই ক্ষোভটো আজি নহয়, তেওঁলোকৰ আগৰ পৰাই আচলতে তেওঁলোকৰ মাজত তেওঁলোকে ক্ষোভ আছিলে। তেওঁলোকে বিভিন্ন অসামাজিক কামত লিপ্ত হৈ এই অঞ্চলটোত, মাছবাট অঞ্চলত তেওঁলোকে বিভিন্ন অসামাজিক কামত জড়িত হৈ থাকে, তাৰপিছতো কিন্তু তেওঁলোকৰ বিৰুদ্ধে কোনো ধৰণৰ বিহিত ব্যৱস্থা গ্ৰহণ নকৰে। কিন্তু এইবাৰ আচলতে তেওঁলোকৰ বিৰুদ্ধে ৰাইজ ওলাই আহিলে, ৰাইজৰ যি খঙৰ বহিঃপ্ৰকাশ, সেই বহিঃপ্ৰকাশ ঘটালে, আৰু বহিঃপ্ৰকাশ ঘটাই কম সম্পূৰ্ণৰূপে তিনিটা যি পাখণ্ডৰ ঘৰ ইতিমধ্যে জ্বলাই পেলোৱা হ'ল, তেওঁলোকৰ ঘৰ দেৱলা, আৰু তেওঁলোকৰ অন্য পৰিয়ালসমূহ পলাই পতং দিব লগা হৈছে। আৰু ৰাইজে এটা উচিত বিচাৰিছে যে অন্যবাৰৰ দৰে, অন্য বেলিৰ দৰে এই বেলিও যাতে তেওঁলোকে আইনৰ খুঙাৰে তেওঁলোক ওলাই নাযায়, এবাৰ অন্ততঃ তেওঁলোক যাতে বাছি নাযায় সকলোৱে সেয়াই বিচাৰিছে। আৰু হয়তোবা কাৰণ আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে সমগ্ৰ বিষয়টো গুৰুত্ব সহকাৰে লৈ তদন্তৰ নিৰ্দেশ দিছে, নিশ্চিতভাৱে উচিত শাস্তি তেওঁলোকে পাব বুলি সকলোৱে এতিয়া আশাবাদী। ঘৰ জ্বলাই দিয়া হৈছে, কিছু ভিজুৱেল চাইছে দেখুৱাইছে, আৰু পাঁচটা পাখণ্ড আৰু এটা ছয় নম্বৰ যি বাছৰ বহুৱা হৈছিলে বাইকত লৈ গৈছিলে, তেওঁক বৰ্তমান সোধা পোছা কৰি থকা হৈছে। শিৱসাগৰৰ গণপ্ৰহাৰৰ ঘটনা সন্দৰ্ভত আঠজনক আৰক্ষীয়ে আটক কৰিছে। আটক কৰাসকলৰ ভিতৰত আছে দুজন নাবালক, ধৃত টিকু গোৱালা, জয়ৰাম মণ্ডল, চক্ৰ কৰ্মকাৰ তাৰ্কেশ্বৰ দাস, ঋতু গোৱালা আৰু ৰাজু মাঝি, এইকেইজনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে। গণপ্ৰহাৰত আঘাতপ্ৰাপ্ত হৈ চিকিৎসালয়ত ভৰ্তি হৈ আছে, ইতিমধ্যে এইকেইটাক আটক কৰা হৈছে, তাৰ মাজত দুজন হৈছে নাবালক। শিৱসাগৰত মোবাইল চুৰিৰ সন্দেহত দুই যুৱকক প্ৰহাৰ কৰিছিল এই সকলোকে। গণপ্ৰহাৰত পাপু গোৱালা নামৰ যুৱকজনৰ থিতাতে মৃত্যু হৈছিল, লগতে দাদু গোৱালা নামৰ আন এজন যুৱক আহত হৈছিল। আৰক্ষীক চমজাই দিয়াৰ পৰিৱৰ্তে আইন হাতত তুলি ল'লে একাংশ লোকে। গণপ্ৰহাৰত মৃত্যু হোৱা পাপু গোৱালাৰ ঘৰ হৈছে শিৱসাগৰ ফুকন নগৰৰ দৰ নং ৱাৰ্ডত। অতিকৈ আকৌ এবাৰ এনেকুৱা ধৰণৰ গণপ্ৰহাৰৰ ঘটনা সংঘটিত হৈছে য'ত ৰাইজে এটা সৰু ঘটনা কেন্দ্ৰ কৰি মাৰ ধৰ কৰি এজন যুৱকৰ মৃত্যু হৈছে আৰু এজন গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে, তেওঁক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। মানে চুৰ কৰিছে বুলি কৈছে, যি ঘৰত মানে সোমাইছিলে তেওঁ ঘৰৰ নামটো, মানুহজনীৰ নামটো আপোনাৰ ভায়া বুলিকে কয় আৰু আমি ভায়া বুলিকে চিনি পাওঁ ওচৰৰে। তো তেওঁলোকে মানে কৈছে যে আমাৰ ঘৰত সোমাইছিলে, এটি দুজনে মানে চুৰ কৰিবলৈ কেনে মাৰিলে তেহেঁতৰ, এতিয়া ইহঁতক মই সুধিছোঁ, তেহেঁতি নামকেইটা কৈছে, বগলী মাৰিছে বুলি কৈছে এজনৰ নাম, তাৰপৰা টিকু বুলি কৈছে এজনৰ নাম, তাৰপৰা আপোনাৰ তাৰ্কেশ্বৰ নে কি তেনেকুৱা কিবা এটা কৈছিলে। আমি দুজন পেচেণ্ট যেতিয়া আনিছিলে, এজন পেচেণ্টৰ কণ্ডিশ্যন অতি বেয়া আছিলে, তেওঁ ভৰিটো দুখ পাইছিলে আৰু এইফালে মূৰতো দুখ পাইছে, তেখেতৰ ইণ্টাৰনেল ইঞ্জুৰি আছিলে। তাৰপিছত আমি ৰিচাচিটেশ্যন কৰি পেচেণ্টজন ভৰ্তি কৰিবলৈ বিচাৰিছিলোঁ, তাৰপিছত অকণমান পিছত তেওঁ আমি বেজি চেজি চেলাইন অক্সিজেন গোটেইখিনি দিয়াৰ পিছত অলপ দেৰি পিছত কণ্ডিশ্যনটো বেয়া হ'লত আকৌ ৰিচাচিটেশ্যনৰ কাৰণে আমি যিখিনি চেষ্টা কৰিছিলোঁ সেইখিনি পিছত অকণমান পিছত পেচেণ্টজন এক্সপায়াৰ হ'ল। আৰু ইজন পেচেণ্ট তেওঁ হাতত আৰু কঁকালত দুখ পাইছিলে, তেওঁক আমি হস্পিটেলত ভৰ্তি কৰিছিলোঁ, তেওঁ বৰ্তমান ষ্টেবলি আছে। চিকিৎসকৰ ভাষ্য এয়া। এই সন্দৰ্ভত আমাক আৰু অধিক জনাব প্ৰদীপ গগৈ। পালু গোৱালা নামৰ এজন যুৱকক আচলতে ৰাজহুৱাভাৱে প্ৰহাৰ কৰে চুৰি সন্দৰ্ভত আৰু তেওঁৰ ইতিমধ্যে মৃত্যু হৈছে, আৰু বৰ্তমান দাদু গোৱালা যিজন আহত হৈছে আৰু একে পৰিয়ালৰ দুজন দাদু গোৱালা বৰ্তমান চিকিৎসাধীন। মই দাদু গোৱালাৰ কাষত আহিছোঁ, বৰ্তমান শিৱসাগৰ অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে দাদু গোৱালা। গোটেই ঘটনাটো কি হৈছিলে? মানে মোবাইলটো চুৰ হ'ল, আমিতো সোমা নাই দুটাই, দেখিছোঁ কেনে দেখিলে কেনে পিটিছে, আৰু কাম আছে বুলি থকি পিনি হাত দুটা বান্ধি পিনি মাৰিছে। মোবাইল চুৰ হ'ল, মোবাইল লোৱাই নাই আমি কোনো এটা, মোবাইল লোৱাই নাই মানে, মানে তাক গিৰিয়েকটো আমাৰ ঘৰলৈ আহিছিলে, গিৰিয়েকটো আহিছিলে কাম আছে বুলি ক'লে, জয়াম জয়ামত
তারপর কাম আছে বলে কলে ঠকি মিল লগুন বান্ধি মিন দুটা আগে পিদিছে তাই যে কত ধরি মারবে কত করে এ মঠাই আছে কি মানে মারবে করে কইলে গুতে মাইকি মোটা সবে পিদিছে নাম শুনি পানে জয়ামে মাইছে বগলি বগলি মাইছে আর জয়া আর টাইগার সব টাইগার সব টিকু আর মাইকি বুয়া মাইছে দাদু গোয়ালা যিজন আসলে গুরুতরভাবে বর্তমান আহত হয়ে আছে। আৰম্ভ হ'ল অষ্টাদশ লোকসভাৰ সংসদৰ অধিৱেশন। অধিৱেশনৰ আৰম্ভণিতে লোকসভাৰ প্ৰতিম অধ্যক্ষ ভতৃহৰি মাহতাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক অষ্টাদশ লোকসভাৰ সদস্যৰূপে শপতবাক্য পাঠ কৰোৱায়। ইয়াৰ পাছতে উপপ্ৰতিমসকলক শপতবাক্য পাঠ কৰোৱা হয়। ইয়াৰ পাছত কেবিনেট মন্ত্ৰীসকলে সাংসদ হিচাপে শপত গ্ৰহণ কৰে। কেন্দ্ৰীয় মন্ত্ৰী তথা ডিব্ৰুগড়ৰ সাংসদ সৰ্বানন্দ সোণোৱালে অসমীয়াতে সাংসদ হিচাপে শপত গ্ৰহণ কৰে আৰু পৰৱৰ্তী সময়ত সংসদৰ অন্যান্য সদস্যসকলৰ ৰাজ্যৰ অধ্যক্ষ অনুসৰি শপত গ্ৰহণ কৰায়। मैं नरेंद्र दामोदर दास मोदी जो लोकसभा का सदस्य निर्वाचित हुआ हूं ईश्वर की शपथ लेता हूं कि मैं विधि द्वारा स्थापित भारत के संविधान के प्रति सच्ची श्रद्धा और निष्ठा रखूंगा। मैं भारत की प्रभुता और अखंडता अक्षुण्ण रखूंगा तथा जिस पद को मैं ग्रहण करने वाला हूं उसके कर्तव्यों का श्रद्धापूर्वक निर्वहन करूंगा। मैं राजनाथ सिंह जो लोकसभा का सदस्य निर्वाचित हुआ हूं ईश्वर की शपथ लेता हूं कि मैं विधि द्वारा स्थापित भारत के संविधान के प्रति सच्ची श्रद्धा और निष्ठा रखूंगा। मैं भारत की प्रभुता और अखंडता अक्षुण रखूंगा तथा जिस पद को मैं ग्रहण करने वाला हूं उसके कर्तव्यों का श्रद्धापूर्वक निर्वहन करूंगा। मैं अमित अनिल चंद्र शाह जो लोकसभा का सदस्य निर्वाचित हुआ हूं, ईश्वर की शपथ लेता हूं कि मैं विधि द्वारा स्थापित भारत के संविधान के प्रति सच्ची श्रद्धा और निष्ठा रखूंगा। मैं भारत की प्रभुता और अखंडता अक्षुण रखूंगा तथा जिस पद को मैं ग्रहण करने वाला हूं उसके कर्तव्यों का श्रद्धापूर्वक निर्वहन करूंगा। मैं नितिन जयराम गडकरी जो लोकसभा का सदस्य निर्वाचित हुआ हूं ईश्वर की शपथ लेता हूं कि मैं विधि द्वारा स्थापित भारत के संविधान के प्रति सच्ची श्रद्धा और निष्ठा रखूंगा। मैं भारत की प्रभुता और अखंडता अक्षुण्ण रखूंगा तथा जिस पद को मैं ग्रहण करने वाला हूं
उसके कर्तव्यों का श्रद्धापूर्वक निर्वहन करूंगा। मैं सर्बानंद सोनोवाल लोकसभा सदस्य निर्वाचित हुआत ईश्वर नाम शपथ खा कौ जो विधि द्वारा स्थापन करा भारत संविधान प्रति मैं प्रकृत विश्वास और निष्ठा पोषण करम। मैं भारत प्रभुत्व और अखंडता अक्षुण्ण राखिम और मैं ग्रहण करवा कर्तव्य श्रद्धापूर्वक निर्वाहन करम। मैं किरण रिजिजू, जो लोकसभा का सदस्य निर्वाचित हुआ हूं, ईश्वर की शपथ लेता हूं कि मैं विधि द्वारा स्थापित भारत के संविधान के प्रति सच्ची श्रद्धा और निष्ठा रखूंगा। मैं भारत के प्रभुता और अखंडता अक्षुण रखूंगा तथा जिस पद को मैं ग्रहण करने वाला हूं, उसके कर्तव्यों का श्रद्धापूर्वक निर्वहन करूँगा। অধিবেশনের পূর্বে বিজেপি সাংসদ ভতৃহরি সাংসদে প্রতেম অধ্যক্ষ হিসাবে শপথ গ্রহণ করে। রাষ্ট্রপতি ভবনত রাষ্ট্রপতি মুর্মুয়ে প্রতেম অধ্যক্ষগাকীক শপথ বাক্য পাঠ করায়। রাষ্ট্রপতি ভবনলৈ প্রতেম অধ্যক্ষগাকীক আদরি নিয়ে সংসদীয় পরিক্রমা মন্ত্রী কিরেণ রিজিজু। উল্লেখযোগ্য যে সংসদত সর্বাধিক দিন কার্যনির্বাহ করা সাংসদ এগারীক প্রতেম অধ্যক্ষর দায়িত্ব দিয়া হয়। বিজু জনতা দলের প্রায় কেইমামানের পূর্বে বিজেপি যোগদান করে সাংসদ নির্বাচিত হওয়া ভতৃহরি মাহতাবর পরিবর্তে আটবারের কংগ্রেস সাংসদ কে সুরেশক প্রতেম অধ্যক্ষ হিসাবে বাছনি করার বাবে কংগ্রেসের বিরোধী দাবি করেছিল। কে সুরেশে দুবার লোকসভা নির্বাচন পরাস্ত হওয়ার বিপরীতে সাতবার লোকসভা নির্বাচন বিজয়ী হওয়ার সূত্রে মাতাব প্রতেম অধ্যক্ষর দায়িত্ব পাওয়া বলে প্রকাশ করলে সংসদীয় পরিক্রমা মন্ত্রী কিরেণ রিজিজু। মে ভতৃহরি মাহতাব, যে লোকসভা কা সদস্য নির্বাচিত হুয়া হুঁ, ঈশ্বর কি শপথ লেতা হুঁ কি মে বিধি দ্বারা স্থাপিত ভারত কে সংবিধান কে প্রতি সচ্চি শ্রদ্ধা ওর নিষ্ঠা রখুঙ্গা। মে ভারত কে প্রভুতা ওর অখণ্ডতা অক্ষুণ্ণ রখুঙ্গা तथा जिस पद को मैं ग्रहण करने वाला हूं, उसको उसके कर्तव्यों का सदापूर्वक निर्वहन करूंगा। ইপিনে ভতৃহরি মাহতাবক প্র অধ্যক্ষ হিসাবে বাছনি করার বাবে হাতত সংবিধান লৈ প্রতিবাদ সাব্যস্ত করলে কংগ্রেসকে ধরে বিরোধী দলে। মহা অম্বুবাসী তৃতীয় দিনাও কামাখ্যা ধামত ভিড় করেছে অগণন ভক্তই। মা কামাখ্যার রাশি বিচারি নীলাচললৈ সুত দেশী বিদেশী ভক্তর। কামাখ্যা ধামর মহা অম্বুবাসী মেলার দ্বিতীয় দিনতো লাখ লাখ ভক্তর সমাগমত ঠপ ঠপ হয়ে পড়েছে নীলাচল। এফালে নীলাচলত লাখ লাখ ভক্তর সমাগম, আনফালে সাধু বাবা সন্ন্যাসীর হোম যজ্ঞ আরাধনা। 26 জুনত ভক্তর বাবে খোল খাব মন্দিরের দ্বার। অসীম আছে আমার সঙ্গে পোনপটীয়াকৈ সংযুক্ত হয়। এই মুহূর্তের পরিবেশ দেখাব আর জানাব যে আজির দিনটো এতিয়ালৈকে কিমান সংখ্যক ভক্তর সমাগম দেখিবলৈ পোৱা গৈছে। অসীম, আপনার ওচৰলৈ আহিছো, যেহেতু 8 বজাত আকৌ বন্ধই হব, গতিকে এতিয়া নিশ্চিতভাবে তাত যথেষ্ট ভিড় হৈছে।
পাপৰি যেতিয়া আজি তৃতীয়টো দিন অম্বুবাচী মেলাৰ মহা অম্বুবাচী মেলাৰ আৰু তৃতীয়টো দিনতো একে ভিৰ দেখিবলৈ পোৱা গৈছে পূৰ্বৰ দুটা দিনত যেনে ভিৰ আছিল আজিও সেই একে ভিৰ কিন্তু কিছু মুহূৰ্তৰ পূৰ্বে এজাক পাতলীয়া বৰষুণ আহিছিল যাৰ ফলত সেই পাতলীয়া বৰষুণজাকৰ পিছতেই কিছু পৰিমাণে যি ভিৰ সেই ভিৰ কিন্তু হ্ৰাস পোৱা দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত আমি মূল যি দুৱাৰ সেই মূল দুৱাৰত এই মুহূৰ্তত উপস্থিত আছো কামাখ্যা মন্দিৰৰ মূল দুৱাৰৰ যি পৰিৱেশ সেই পৰিৱেশ এই মুহূৰ্তত দেখুৱাইছোঁ আৰু এনেদৰেই প্ৰতিগৰাকী যি ভক্ত বা প্ৰতিগৰাকী দৰ্শনাৰ্থী আহিছে মা কামাখ্যাক দৰ্শন কৰিবলৈ কিন্তু বৰষুণজাকৰ পিছত পূৰ্বৰ যি ভিৰ আছিল সেই ভিৰত কিন্তু ভিৰ আৰু বৰ্তমানৰ যি ভিৰ সেই ভিৰৰ মাজত কিছু পৰিমাণে পাৰ্থক্য দেখিবলৈ পোৱা গৈছে বা কিছু পৰিমাণে ভিৰ হ্ৰাস পোৱা দেখিবলৈ পোৱা গৈছে যদিও কিছু মুহূৰ্তৰ পিছত বা এক ঘণ্টা বা ডেৰ ঘণ্টাৰ পিছত কিন্তু পূৰ্বৰ যি ভিৰ আছিল দুটা দিনৰ পূৰ্বৰ যি ভিৰ আছিল সেই ভিৰেই যে পৰিলক্ষিত হ'ব সেই কথা নিশ্চিত কাৰণ এই মুহূৰ্তত তলৰ পৰা যিসকল লোক আহিছে পদব্ৰজা যিসকল লোক আহিছে দৰ্শনাৰ্থী বা ভক্ত সেই লোকসকল ক্ৰমাগতভাৱে আহি আছে কিন্তু কিছু সময়ৰ যিহেতু প্ৰয়োজন হয় তলৰ পৰা ওপৰ ভাগলৈ আহি পোৱাৰ ক্ষেত্ৰত কিছু সময়ৰ যিহেতু প্ৰয়োজন হয় তাৰ বাবে কিছু সময় পিছতেই হয়তো এই পুনৰ এই স্থানত পূৰ্বৰ যি ভিৰ সেই পূৰ্বৰ ভিৰ দেখিবলৈ পোৱা যাব আৰু তৃতীয়টো দিনৰ এই যি পৰিৱেশ এই পৰিৱেশ এই মুহূৰ্তত আমি দেখুৱাইছোঁ দৃশ্য দেখিলে পাপৰি আপুনি গম পাব যে ভিৰ আজিৰ দিনটোত কেনেকুৱা পুৱাৰ ভাগৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰত এই পৰিৱেশ দেখুৱাইছিলোঁ আৰু এই মুহূৰ্ততো সেই পৰিৱেশ দেখুৱাইছোঁ পূৰ্বৰ যি পৰিৱেশ সেই পৰিৱেশ আৰু এই মুহূৰ্তৰ যি পৰিৱেশ সেই পৰিৱেশৰ মাজত পাৰ্থক্য আহি পৰিছে কাৰণ ভিৰৰ সংখ্যা ক্ৰমাগতভাৱে হ্ৰাস পাইছে কিন্তু কিছু মুহূৰ্তৰ পূৰ্বলৈকে আমি মন্দিৰ পৰিচালনা সমিতিৰ তৰফৰ পৰা যি মন্তব্য লৈছিলোঁ তেওঁলোকে জনোৱা অনুসৰি এই মুহূৰ্ত পৰ্যন্ত আজিৰ দিনটোত 400,000+ লোকৰ সমাগম হৈছে বুলি তেওঁলোকে জনাইছে কিন্তু কালিৰ দিনটোত 1,200,000+ লোকৰ সমাগম ঘটিছিল আৰু তাৰ প্ৰথম দিনটোত যিটো দিনত প্ৰবৃত্তি হৈছিল সেই দিনটোত কিন্তু 200,000+ লোকৰ সমাগম হৈছিল অৰ্থাৎ কালিৰ দিনটোত যি সংখ্যা লোকৰ সংখ্যা দৰ্শনাৰ্থীৰ সংখ্যা সেই দৰ্শনাৰ্থীৰ সংখ্যা যথেষ্ট পৰিমাণে বৃদ্ধি হৈছিল আৰু আজিৰ দিনটোৰ এই যি পৰিৱেশ বা আজিৰ দিনটোৰ যি সংখ্যা ভক্ত বা দৰ্শনাৰ্থীৰ যি ভিৰৰ সংখ্যা সেই ভিৰৰ সংখ্যা যদিও বা হ্ৰাস পাইছে কিন্তু কাইলৈৰ দিনটোত কিন্তু যথেষ্ট পৰিমাণে বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে কাৰণ কাইলৈ নিবৃত্তি যিহেতু হ'ব নিশাৰ ভাগলৈ গতিকে কাইলৈৰ দিনটোত পূৰ্বৰ দৰে বা কালিৰ দিনটোৰ দৰে যি ভিৰ সেই ভিৰৰ সংখ্যা যে বৃদ্ধি পাব সেই কথা নিশ্চিত আৰু এই মুহূৰ্তত আমি সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ সেৰেঙা পৰিৱেশ কিন্তু কামাখ্যা মন্দিৰৰ ভিতৰৰ এই যি পৰিৱেশ লোকে লোকাৰণ্য হৈ পৰা যি পৰিৱেশ সেই পৰিৱেশ এই মুহূৰ্তত দেখুৱাইছোঁ ৰঙীন হৈ পৰিছে মা কামাখ্যা দৰ্শন কৰিবলৈ মা কামাখ্যাৰ শ্ৰীচৰণত সেৱা জনাবলৈ এনেদৰে ভিৰ কৰিছে বিভিন্ন প্ৰান্তৰ অগণন ভক্ত অগণন দৰ্শনাৰ্থীসকলে আমি লোক আছে তেওঁলোকক সোধক আপুনি ক'ৰ পৰা আহিছে हमको अच्छा लगता है माता कहाँ से आए हैं आप बागेश्वर धाम जिला जिला पन्ना से जिला पन्ना से आए हम 22 तारीख को हमको अच्छा लगा बहुत अच्छा लग रहा है व्यवस्था अच्छी है बहुत बढ़िया व्यवस्था आने के माँ के शरणों में आके तो भूख नहीं लगती ना प्यास लगती सवेरे आ जाती है पता नहीं कहाँ जाती है हाँ बस और क्या है विभिन्न लोगों से हमें टेलुकर सोले जाबो बिसारिम কোৰ পৰা আহিছে কাহাঁ চে আহে আপ ৰায়গঞ্জ চে কাহাঁ চে আহে বাংগাল ৰায়গঞ্জ কিয়া বলনা চাহেঙ্গে মা কে চৰণ মে আনে কে বাদ কেচা লাগ ৰা আচ্ছা লাগে বহুত আচ্ছা আচ্ছা লাগ ৰা এনেদৰে বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহিছে বিভিন্ন প্ৰান্তৰ লোকসকলৰ সৈতে আমি কথা পাতি যাবলৈ চেষ্টা কৰিম কোৰ পৰা আহিছে মই আহিছোঁ তামোলপুৰৰ পৰা তামোলপুৰ জিলাৰ পৰা তামোল দৰ্শন কৰিলে আমাক দৰ্শন কৰি আছোঁ অলপ আগতে আহি পাইছোঁ আহি যথেষ্ট আনন্দিত হৈছোঁ এই অম্বুবাচী মেলা অসম নহয় গোটেই ভাৰতবৰ্ষ তথা পৃথিৱী বিখ্যাত যথেষ্ট মানুহ ইয়াতে লগ পাইছোঁ দেশী বিদেশী পৰ্যটকো লগ পাইছোঁ এই মেলাত মই অহা 3 বছৰ হ'ল মানে এবাৰ আহিলে আহি থাকিবৰ ইচ্ছা যায় আৰু যথেষ্ট ধৰণৰ আনন্দময় পৰিৱেশ বিভিন্ন সাধু সন্ন্যাসীকো ইয়াতে দেখা পাইছোঁ নীলাচল পাহাৰৰ পৰা অসীমে আমাক পোনপটীয়া সম্প্ৰচাৰ দেখুৱালে আজিৰ দিনটো পৰিৱেশ আৰু ব্ৰেকিং নিউজ অপহৃত সন্দীপ সিং সোলাংকিক উদ্ধাৰ কৰা হৈছে যোৰাপাতৰ পৰা উদ্ধাৰ কৰা হৈছে সন্দীপ সিং সোলাংকিক নাটকীয়ভাৱে উদ্ধাৰ কৰা হৈছে বহিৰাজ্যৰ ব্যৱসায়ীগৰাকীক দিছপুৰ আৰক্ষীয়ে অভিযান চলাই উদ্ধাৰ কৰিছে আৰক্ষীৰ দাবী এয়া অপহৰণৰ ঘটনা নহয় ধনৰ লেনদেনৰ বাবেহে সংঘটিত হৈছিল এই ঘটনা ইতিমধ্যে প্ৰাথমিক পৰ্যায়তো আৰক্ষীয়ে এই কথাই কৈছিলে যে ধনৰ লেনদেনৰ বাবেই আচলতে অপহৰণৰ এক হয়তো নাটক কৰা হৈছে নাইবা নিৰুদ্দেশ কৰি দিয়া হৈছিলে লোকেশ্যন সলাই আছিলে 3 যুৱকে আৰু অৱশেষত যোৰাপাতৰ পৰা এগৰাকী ব্যৱসায়ী সন্দীপ সিং সোলাংকিক উদ্ধাৰ কৰিছে দিছপুৰ আৰক্ষীয়ে ইয়াৰে সৈতে বাতৰি বাবে দিয়ালোচোন নমস্কাৰ।